হেল্ল' এভৰিৱান, মাত্ৰ 15 মিনিটত ৰেডি হোৱা এটা হেল্থি টিফিন ৰেচিপি আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। বহুতেই বেছি টেষ্টি হয় এই টিফিনটো খাবলৈ, আৰু এই টিফিনটো যদি আপোনালোকে ল'ৰা ছোৱালীক বনাই দিয়ে নহয়, তেওঁলোকে টিফিন ফিনিছ কৰি আহিব, এইটো গেৰাণ্টি হয়। আৰু এয়া চাওক, আজি ৰাতিপুৱা 6:22 হৈছে, 11 জুলাই লিখা আছে আৰু 6:22 হৈছে, দেখিছে আপোনালোকে, মই দেখাইও দিছোঁ। এতিয়া মই টিফিনটো বনাবলৈ লৈছোঁ। 7টা বজাত মোৰ ছোৱালী কলেজ যাবই লাগিব, তাৰ আগত মই তাইক টিফিনটো দিব লাগিব, লগতে তাইক নাস্তাও বনাই দিব লাগিব। এয়া মই লৈ লৈছোঁ চিৰা, মানে ঘৰত থকা সাধাৰণ কেইটামান চিৰাৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি কম বেছি ল'ব পাৰে। আৰু চিৰাখিনি মই ভালদৰে ধুই পেলাই কোমল কৰি লৈছোঁ অকণমান, মানে মই ইয়াত ভিজাই থোৱা নাই, ধুই দিয়াৰ লগতে কোমল হৈ গৈছে। আৰু যদি আপোনালোকৰ সময় থাকে তেতিয়াহ'লে অকণমান সময় ভিজাই পেলাই থৈও দিব পাৰে, যোনটো ঢেঁকী চিৰা হয় যদি সেইটো। আৰু এতিয়া মই চিৰাখিনি মিক্সাৰ জাৰত ধুনীয়াকৈ পিচি ল'ম, ইয়াৰ ফাইন পেষ্ট কৰি লৈছোঁ। আৰু এতিয়া মই চিৰাখিনিৰ ওপৰত আধা বাতি চুজি এড কৰি দিছোঁ, ঘৰত থকা সাধাৰণ এটা বাতিৰে আধা বাতি চুজি এড কৰি দিছোঁ। চামুচৰ হিচাপত চাবলৈ গ'লে চুজিখিনি মোৰ 5 চামুচ হৈছে। আৰু এতিয়া চুজি এড কৰি মই ভালদৰে মিলাই ল'ম। চুজিখিনি মোৰ মিহি চাইজৰ চুজি হয়, কিন্তু এই ৰেচিপিটো বনাবৰ কাৰণে মিহি মোটা বুলি কোনো কথা নাই, চুজি হ'লেই হ'ল। আৰু লগতে মই নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি, বা আধা চামুচ নিমখ। এতিয়া মই এইটো এটা ডোৰ দৰে ৰেডি কৰি ল'ম। ইয়াত যিহেতু আমি চুজি দিছোঁ, সেইকাৰণে ইয়াত অকণমানটো পানী দিবই লাগিব। অকণমানকৈ পানী এড কৰি পেলাই মই এইটো এটা কোমলকৈ ডো ৰেডি কৰি ল'ম। আৰু ডোটোৰ থিকনেছটো মই দেখাই দিছোঁ, বহুত বেছি টাইট হৈ যোৱা নাই, কাৰণ চুজিয়ে অকণমান পানী শুহিব, তাৰ কাৰণে মই অকণমান কোমলকৈ ডোটো ৰেডি কৰি লৈছোঁ। এতিয়া মই এইখিনি ঢাকি পেলাই ছাইড কৰি থৈ দিম 2-3 মিনিটৰ কাৰণে। 2-3 মিনিট মানে ইয়াত যদি আপোনালোকৰ সময়টো বেছিকৈ দিব পাৰে, তেতিয়াহ'লে চুজিটো বেছিয়ে ফুলি যাব আৰু বেছিয়ে ভাল হৈ যাব, নাস্তাটো বনাবলৈ কোনো অসুবিধা নহয়। কিন্তু আমাৰ হাতত যিহেতু সময় কম, ৰাতিপুৱা টিফিনত দিবই লাগে, মোৰ বিশেষতে ছোৱালীজনী 7টা বজাত যাবই লাগে, 7টা বজাৰ আগত মই তাইক টিফিনো ৰেডি কৰিব লাগিব আৰু তাইক খাবলৈও দিব লাগিব। আৰু চুজিখিনি মোৰ ৰেষ্ট কৰে, মানে মই এখন প্লেট লৈ লৈছোঁ, প্লেটত 1 চামুচ তেল লৈ পেলাই প্লেটখন মই ভালদৰে গ্ৰীজ কৰি লৈছোঁ। প্লেটখন গ্ৰীজ কৰাৰ লগতে মই আনফালে এইটো ষ্টিম কৰিবৰ কাৰণে মই পানীও গৰম কৰি লৈছোঁ। এটা কেৰাহীত পানী লৈ পেলাই পানীখিনিও মই গৰম কৰি লৈছোঁ। আৰু ইয়াত মোৰ চুজিখিনিও ৰেষ্ট কৰি ল'লে, মানে 2-3 মিনিটমানহে ৰেষ্ট কৰিছে, বহুত বেছি ৰেষ্ট কৰা নাই। ইয়াৰ চুজিটো মোৰ অকণমান ঢিলা টাইপৰে হৈ আছে। যদি এইটো আপোনালোকে অলপ দি ভালদৰে থৈ দিয়ে, মানে 5-10 মিনিটমান ৰেষ্ট কৰিবলৈ দিয়ে, তেতিয়াহ'লে এইটো ধুনীয়াকৈ একদম টাইট হৈ যাব। ইয়াত মই চুজিখিনি এটা এটাকৈ লাড়ু বনাই ল'লোঁ। লাড়ুৰ জেগাত আপোনালোকে টিকি চেপতো বনাই ল'ব পাৰে, বা ইয়াৰ চাইজটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ কৰিব পাৰে। মই নৰ্মেল মিডিয়াম চাইজতে লাড়ুকেইটা বনাই লৈছোঁ। আৰু আনফালে কৈছিলোঁ নহয় মই পানী গৰম কৰি ৰাখিছোঁ বুলি, এতিয়া গৰম পানীত মই প্লেটখন 5 মিনিটৰ কাৰণে ষ্টিম কৰি ল'ম। 5 মিনিটত এইটো আমাৰ ধুনীয়াকৈ ৰেডি হৈ যাব। ঢাকি পেলাই হাই ফ্লেমত মই 5 মিনিটৰ কাৰণে ষ্টিম কৰি ল'ম। আৰু এয়া মই কৈছোঁ নহয়, মই ছোৱালীক খাবৰ কাৰণেও ৰেডি কৰিব লগা হৈছে। তাইৰ কাৰণে মই আটা সানি পেলাই তাইৰ কাৰণে পুৰি বনাইছোঁ, লগতে চব্জিও বনাব লগা হৈছে। ৰাতিপুৱা সময়কত যে কিমান উৎপাত হৈ যায়। আৰু পুৰিখিনি মই আটাখিনি সানি পেলাই পুৰি বেলোঁ, মানে মোৰ 5 মিনিট হৈ গ'ল। 5 মিনিটত এয়া দেখিছেনে, মোৰ বলকেইটা হৈ গ'ল ৰেডি। আৰু এইকেইটা দেখি পেলাই কিমান ধুনীয়াকৈ ফুলি গৈছে। ইয়াত কিন্তু আমি কোনো ধৰণৰ বেকিং পাউডাৰ, বেকিং চ'ডা দিয়া নাছিলোঁ। এই বলটো আপোনালোকে ইচ্ছা কৰিলে এনেকৈও খাব পাৰে, বা এইটো আপোনালোকে ডিপ ফ্ৰাই কৰি লৈ পেলাইও খাব পাৰে। কিন্তু মোৰ দৰেও যদি আপোনালোকৰ হাতত সময় কম থাকে, তেতিয়াহ'লে এই লাড়ুকেইটা এনেদৰে পেলাই আপোনালোকে বনাই পেলাই দিব পাৰে, বহুতেই বেছি টেষ্টি হয়। তাৰ কাৰণে মই 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হৈ যোৱাৰ লগতে তাত মই এড কৰি দিছোঁ আধা চামুচ সৰিয়হ, হালধীয়া সৰিয়হটো, আৰু লগতে আধা চামুচ মই বগা তিলটো এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে ক'লা সৰিয়হটো এড কৰিব পাৰে, বা ক'লা তিলটো এড কৰিব পাৰে, বা যিকোনো এটা এড কৰিব পাৰে, তিল বা সৰিয়হ যিকোনো এটাও এড কৰি দিব পাৰে। কেইটামান নৰসিংহ পাত এড কৰি দিছোঁ, 10-15টামান এড কৰি দিছোঁ। আৰু অকণমান হালধি পাউডাৰ এড কৰি দিছোঁ, ইয়াত যাতে কালাৰটো ভাল আহে। এতিয়া মই এইখিনি ভালদৰে এবাৰ মিলাই ল'ম। আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে টমেটো কেচাপ এড কৰিব পাৰে, বা আপোনালোকে ইয়াত অন্য ধৰণৰ কিবা কেচাপো এড কৰিব পাৰে, মানে যেনে চিলি চচ হওক, চয়া চচ হ'ল, বা আপোনালোকে ইয়াত পিঁয়াজ দি পেলাইও এইটো ফ্ৰাই কৰি ল'ব পাৰে, নহৰু মিহিকৈ কাটি পেলাই তাত তেতিয়াও ফ্ৰাই কৰিব পাৰে। যেনেকৈ কৰে তেনেকেই ভাল লাগে। আৰু চাওক, এয়া মোৰ টাইমো হৈ গ'ল, 6:39 হৈ গ'ল, মানে 7টা বজাৰ আগত মই তাইৰ টিফিন ৰেডি কৰি দিলোঁ, লগতে তাইক খাবলৈও মই ৰেডি কৰি দিলোঁ। কিমান ধুনীয়া হয় নহয়, আৰু বহুত কম সময়তে বনাব পাৰে। এই টিফিনটো যদি আপুনি ল'ৰা ছোৱালীক বনাই দিয়ে নহয়, তেওঁলোকে টিফিন ফিনিছ কৰি আহিব, এইটো গেৰাণ্টি হয়। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব, আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰ কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ, যাতে তেওঁলোকেও তেওঁলোকৰ ল'ৰা ছোৱালীক এনেধৰণৰ টিফিনবোৰ ৰাতিপুৱা স্পীডত বনাই পেলাই খুৱাব পাৰে, বা দি পঠাব পাৰে। আৰু লগতে এতিয়া যিহেতু ছামাৰ ভেকেশ্যনো চলি আছে, ল'ৰা ছোৱালীয়ে কম সময়তে ভোক লাগে, তেনেকুৱাতো আপোনালোকে এই ৰেচিপিটো বনাই পেলাই দিব পাৰে। এই টিফিন ৰেচিপিটো আপোনালোকে টমেটোৰ কেচাপৰ লগত ছাৰ্ভ কৰিব পাৰে, বা ইয়াত আপোনালোকে যদি টমেটোৰ কেচাপ শাওণ মাহত খায়, তেতিয়াহ'লে ইয়াৰ ওপৰত মানে যেতিয়া ফ্ৰাই কৰে নহয়, তেতিয়াই টমেটোৰ কেচাপ অলপ দি দিব। ইয়াৰ সোৱাদটো বহুতেই বেছি ভাল হৈ যাব। কিন্তু মোৰ ঘৰত যিহেতু শাওণ মাহত নচলে টমেটোৰ কেচাপ, মানে নহৰু পিঁয়াজ আমি একোৱেই নাখাওঁ, সেইকাৰণে মই টমেটোৰ কেচাপো ব্যৱহাৰ কৰা নাই। মই আজি ছোৱালীৰ টিফিনত এনেকৈয়ে দিলোঁ। তাই খাবলৈ বহুতেই ভাল পালে। তাইক মানে টিফিন দিয়াৰ আগতে তাই অকণমান টেষ্ট কৰি চাই লৈ ভাল হ'লেহে লৈ যায়, নহ'লে নিদিয়ে মানে।